নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ। তেতিয়াহ'লে ব'লা বন্ধুসকল, বেছি দেৰি নকৰো আৰু আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰো। এটা কথা কওঁ, মই জিন্দেগীত সৰু থাকোঁতে ভুলতো মায়ে যদি জোৰ কৰি নিয়া হয় তেতিয়াও ধুই নিখাবা নাযাবি। এই মাৰ লগত সৰুতে ধুই নিখাবা যায় যি মোৰ এই অৱস্থা। আজি নাঙলৰ মতে দিদত মানে একপেট দাড়ি নাই, এক পেটো নাই, এই এই লুকা পোচা হৈ থাকোঁতে যাব। একো নে নিক ইমান নাহে, মায়ে নিলেও নাযাবি। প্ৰথম কথাটো এইটো যে তই ঠিক কৈছা, ইফালেও ছেইম। কি কৰিম, উপায় নাই, জীৱনটো দুখে আৱৰি ধৰিছে। নিজান ৰাতিত দাড়ি একোচাৰ সপোনে হেঁচা মাৰি ধৰে, কল্পনাৰ দাড়িৰ সাগৰখনত বিলীন হৈ যায় মনটো। কিন্তু কি কৰিম, উপায় নাই। আৰু ভাই যদি তোৰ কথা কওঁ, প্ৰথমতে চুলিকেইডাল আনিল, দাড়ি পাছত আনিবি। ব্ৰইলাৰত দাইপনা নেকি কামুৰিব যায়? আৰু এই কামোৰা ছোৱালীজনী কি কম কি কম, চা মাই তোৰ ভালৰ কাৰণে কৈছো, তই যিমান পাৰা এইৰ পৰা দূৰত থাকবি। নাই নাই, গোটেইকেইটা তোৰ, আৰু পাৰিলে মোকো কৰি লোৱা তোমাৰ। হয় হ'ব পাৰে মই দেখাত বেয়া, কিন্তু মোৰ হৃদয়খন বহুত ধুনীয়া। প্ৰকৃত নিব্বা নিব্বীৰ পৰিচয়। এইবিলাক নিব্বা নিব্বীৰ কাৰণে বিয়াৰ পৰম্পৰাটো ধ্বংস হৈ আছে। ইহঁতৰ কাৰণে বিয়াটো হৈছে ভাতৰ লগত পানী খোৱাৰ নিচিনা কথা, একো নিয়ম নীতি নাই। বান্দৰৰ নিচিনা থপৰা থকা তাই ছোৱালীজনীক খেন্দুৰ পিন্ধাব, তাৰ পাছত ছোৱালীজনীয়ে বান্দৰনীৰ নিচিনা দাঁত ওলাই ওলাই হাঁহিব, অ' মাই গড, আজি মোৰ বিয়া, তুমি মোৰ আজিৰ পৰা স্বামী। তাৰ পাছত ছোৱালীজনীয়ে বান্দৰনীৰ নিচিনা খেল খেলকে হাঁহি ল'ৰাটোৰ ভৰি ধৰিব, মানে আশীৰ্বাদ ল'ব আকৌ, আৰু তাৰ পাছত বিয়া শেষ। গোটেই গানটো মজাটো সেইটো মহিল কেলা লাগি যায়, এইবিলাক কলকেল বিহুটো এইটো বেয়া শব্দ চলাই কোনে। জুবিনদাৰ এক্টিং কৰছা, ঠিকে আছে, আমাৰো ভাল লাগছে। কিন্তু চোৱা, তুমি যে এইবিলাক মোচন দিছা ন, অকণমান বেছি হৈছে, ইমানো এনেকুৱা নকৰি দিয়া জুবিনদাই। কি হ'ব পাৰ, উৰি থাকো মই। আজি তই কিতাপত মুতিবি আৰু কালি তই পুলিচৰ পিটন খাবি। আরে ভাই, কিতাবে চিতাবে যদি মুতে, পড়াশোনা যদি নকরে, সুরে তো হবো না। আর ইমান সরু বয়সত ইমান ভাল শিক্ষা পাইছা তুই, বাহ, তালিয়া। যোনবিলাক মানুহে এই সৰু সৰু ল'ৰা ছোৱালীবিলাকক এনেকুৱা ধৰণৰ ভিডিঅ' বনাবৰ কাৰণে উত্তেজিত কৰা না, শুন, ইফালে পাৰিলে নিজৰ থপৰাটো ভিডিঅ'ৰ মাজত দেখাবি, কুটি কাটি দিম। ছোৱালীবিলাক নষ্ট কৰাৰ বাহিৰে একো ঘেণ্টা কৰা নাই তহঁতে। ইয়ে বড়ি আচ্ছি বাত কহি আপ। তেতিয়াহ'লে বন্ধুসকল, ভিডিঅ'টো আজিখিনিতে সামৰণি মাৰিলোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালা তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব, একেবাৰে নাপাহৰিবা। আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ কাৰণে চাই আছা তেনেহ'লে চেনেলটোতো ছাবস্ক্ৰাইব কৰিবা, আৰু কাষত যে আছে সেই বেল আইকনটো, সেইটো ক্লিক কৰি অলপ চেট কৰি যাব, একেবাৰে নাপাহৰিবা। তেতিয়াহে মই ভিডিঅ' দিলে গম পাবা, আৰু তোমালোকে পোনপ্ৰতে প্ৰথমভাৱে ন'টিফিকেশ্যনটোত ক্লিক কৰি চাবলৈ পাৰিবা সেইখিনি। আৰু ভাই প্লিজ কৈছোঁ, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবি। তেতিয়াহ'লে বন্ধুসকল, সোনকালে লগ পাম অন্য এটা ভিডিঅ'ত। বাই বাই, ষ্টে টিউন, ছাবস্ক্ৰাইব কৰি দিব। জয় অসম।